যথেষ্ট ভাল বুলি ক'ব লাগিব, কাৰণ আপোনালোকে জানে যে যিটো পাব্লিছ কৰিছে ৰিচেণ্টলি গ্ল'বেল টাইগাৰ ডেডিনা, এইটো 100 চাইণ্টিষ্টে ইয়াত আমাৰ ৰয়েল বেংগল টাইগাৰ পোৱা তেওঁলোকে তথ্য প্ৰকাশ কৰিছে। আৰু সেইটো প্ৰকাশ কৰিব যোৱাৰ লগে লগে আপুনি জানিব যে মানে আমাৰ যিটো টাইগাৰ ৰিজাৰ্ভ ধৰক আপোনাৰ নগৰ, বুঢ়া চাপৰি, লাওখোৱা, বিশ্বনাথ গোটেইখিনি সামৰি হ'ব লাগিছিলে, কিন্তু বিশ্বনাথৰ কেমেৰা টেপৰ ডাটাটো তেওঁলোকে কেনেকৈ পালে এইটো গম পোৱা নাই, কিন্তু কিছুমান আমাৰ কাৰণ এইটো ফ'ৰ্থ চাইকেল এইটো ৰিপৰ্ট হয়, গতিকে 18 যিটো আছিলে তাৰপিছতো আমি এনুৱেলি কৰিব লগা হয়, সেই সংখ্যাবিলাক কৰিছে তেওঁলোকে। আৰু বিশেষকৈ মই অলপমান চিন্তা কৰোঁ যে আমাৰ যিখিনি নদীৰ মাজত যিখিনি চৰ চাপৰি আছে এতিয়াতো হেবিটেটখিনি বহুত যথেষ্ট বাঢ়ি গৈছে, মানে আপোনাৰ বাঘো ইপিনে সিপিনে যোৱা দেখা যায়, গতিকে কাৰণ লেণ্ডস্কেপটো বহুত ডাঙৰ, গতিকে তাৰো কিছুমান হয়তো মইতো ভাবোঁ যে 136 দিছে তাতকৈ এইটো যথেষ্ট বেছি হ'ব লাগে, আৰু বেছি হ'ব লাগে, আৰু মই ভাবোঁ ফিউচাৰত কিন্তু তাৰ আৰু যে বাঢ়ি যাব তেনেকুৱা মই নাভাবোঁ। কিন্তু কিছুমান এৰিয়া আছে যেনেকুৱা নগাঁৱত আমাৰ এতিয়া য'ত পৰা আমাৰ এনকোচাৰ্ছবিলাক ৰিমুভ কৰা হ'ল, বা ওৰাং নেশ্যনেল পাৰ্কৰ যিখিনি আমাৰ এৰিয়া আমাৰ বেদখল মুক্ত কৰা হ'ল, সেইবিলাক ঠাইত বেদখলকাৰী গুচি যোৱাৰ কাৰণে হয়তো এতিয়া বাঘৰ হেবিটেটটো বেছি ভাল হ'ব, হয়তো তাত সংখ্যাটো বাঢ়িবও লাগে। সেইবিলাক এতিয়া ট্ৰেঞ্জেক লাইন আদি আন ইক'লজিকেল ছিষ্টেমত টাইগাৰৰ প্ৰে কিমান আছে সেই সকলোবিলাক 4 বছৰৰ মূৰে মূৰে যিটো মানে 22ত কৰা হৈছিলে সেইটো সকলোবিলাক সাঙুৰাৰ উপৰিও কেইটামান বচা বচা মানে টাইগাৰ হেবিটেটত দেশৰ কৰ্বেট, কাজিৰঙা এনেকুৱাত তাত SECR বুলি এটা নতুন পদ্ধতি, সেইটো মানে ষ্টেটিষ্টিকেলি বহুত ৰবাষ্ট ছিষ্টেম বুলি মানে ছাইণ্টিষ্টবিলাকে কয়। তাৰ পূৰা অৰ্থটো হৈছে আপোনাৰ স্পেচিয়েলি এক্সপ্লিচিট কেপচাৰ এণ্ড ৰিকেপচাৰ। কাজিৰঙাৰো খুব কম সংখ্যক জেগাত হ'লেও এইবাৰ মানে প্ৰথমবাৰৰ কাৰণে মানে ৱাইল্ড লাইফ ইনষ্টিটিউট অফ ইণ্ডিয়াৰ দ্বাৰা NTCA কৰোৱাইছিলে, সেই হিচাপতহে মডেলিংটো কৰা হয়। এতিয়া আমি যিটো 4th phase প্ৰতি বছৰে কৰোঁ আমি তাত মিনিমাম নাম্বাৰটো এটা সংখ্যা দি দিওঁ, তাত কোনো প্লাছ মাইনাছৰ মানে সম্ভাৱনা আমি পাৰিসাংখ্যিক হিচাপে একো হেৰি নকৰোঁ। তেনেকৈ আমি যোৱাবাৰ যেনেকৈ 104 কৈছিলোঁ, তেনেকৈ আকৌ অহা বছৰ হয়তো 105 বা 103 যি ওলায়। গতিকে আমি নেশ্যনেল পাৰ্কৰ যিটো অংশ অৰিজিনেল কাজিৰঙা নেশ্যনেল পাৰ্কৰ 430 আৰু ইয়াৰ 6 এডিশ্যন আৰু অলপ চলপ লগ লাগি 879 বৰ্গ কিলোমিটাৰত এই NTCA কৈছে যে 104 মানে আৰু অলপ প্লাছ মাইনাছ 3 বাঘ আছে ইয়াতে কাজিৰঙাত। গতিকে সেইটো সংখ্যাটো আজি কেইবছৰমানৰ পৰা ঠিক তাৰে ওচৰে পাঁজৰেই ঘূৰি আছে, কোনোবা বছৰ 104, কোনোবা বছৰ 107, কোনোবা বছৰ 108 এনেকুৱা। আৰু কাজিৰঙা টাইগাৰ ৰিজাৰ্ভ বুলি ক'লে আমাৰ নগাঁও ৱাইল্ড লাইফ ডিভিজন, বিশ্বনাথ ৱাইল্ড লাইফ ডিভিজন চববিলাক সাঙুৰি কোৱা হয় কাজিৰঙা টাইগাৰ ৰিজাৰ্ভ, 3 ডিভিজন। তাৰে ভিতৰত আমাৰ নতুনকৈ হোৱা বাক্সেৰ ৰিজাৰ্ভ ফৰেষ্টো আছে, এই সকলোবিলাক ধৰি তাতে এই যিটো SECR বুলি যিটো পদ্ধতি সেই পদ্ধতিটো যদি প্ৰজেকশ্যন কৰিছে যে ইয়াতে 136 প্লাছ মাইনাছ 6 টাইগাৰ আছে, তাৰ মানে মোটামুটি অৰ্থটো হৈছে কি 130 আছেই আৰু হয়তো 142 টাইগাৰ ইয়াতে টাইগাৰ ৰিজাৰ্ভখন ইউজ কৰি আছে। এইটো নিতান্ত মোৰ মতে একো চিন্তা কৰিবলগীয়া নাই, আমি এসময়ত 111 বাঘ পাইছিলোঁ অকল কাজিৰঙা নেশ্যনেল পাৰ্কৰ অংশখিনিত, গতিকে তাতে এইবছৰ আৰু যোৱা বছৰ এনেকৈ 104 পালোঁ।